এডাল নাই জ্বলা কি জ্বলিলে হা কি জ্বলিলে ও হেপে নাই জ্বলা ও হেপে নাই নজ্বলাডাল দেখিলে কি গৈ দিছে দে নাই হোৱা নোহোৱা নি কেনেকৈ হ'ব এতিয়া হেপে নাই হোৱা গুড মৰ্নিং এভৰিৱান আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজি ৰাতিপুৱাই আপোনালোকৰ কাৰণে ভিডিঅ' বনাবলৈ আৰম্ভ কৰিছোঁ যিহেতু দেৱালী পালেহিয়ে চবেই লাইট লগাইছে আৰু মই লগোৱা হোৱা নাই এতিয়ালৈকে মানে সময়ো পোৱা নাই আৰু তাতে ঘৰলৈ গ'লোঁ চবৰে মনবোৰো ভাল নহয় আইতাৰ কাৰণে আৰু এতিয়া মানে আহিলোঁ ঘৰলৈ আৰু ঘৰত মানে দেখাও আছে যেতিয়া লাইট সৰু ল'ৰা থাকিলে এনে লাইট চাইট এইবিলাক লগালে ভাল পায় সেইকাৰণে ভাবিছোঁ যোৱাবাৰ আহিও ইমান বুজিয়ে নাপালে সৰু হৈ আছিলে এইবাৰ অকণমান ডাঙৰ হৈছে সেইকাৰণে আৰু কেইটামান এনেই আৰু লগাম বুলি ভাবিছে আৰু তাকে মানে পুৰণাবিলাক উলিয়াই মেলি এতিয়া দুইটা চাই আছে তাকে অলপ আপোনালোককো দেখাম আৰু দিনটো কি কৰোঁ উলিয়াই আছে আৰু উলিয়াবলৈ গৈছে মানে কাৰ্টুনকেইটা আদি দুইটাই কি খুলিছে দেহা হে লাইট বুলি কোৱা লাইট এইবিলাক মানে যোৱাবাৰ লগাইছিলোঁ আমি তাৰপিছত এনেকৈ থৈ দিছিলে মানে ভালকৈ থৈ দিছিলে বাৰু কি হৈ আছে চাই চেক কৰি পেলাই নি ভালবিলাক চাই লগাব লাগিব আৰু তেলৰ বটল এইবিলাক কি লাইট বুলি কয় পিক্সেল LED হয় মানে যোৱাবাৰ প্ৰথম এইবিলাক আনিছিলে মানে এনেই নহ'লে এইবোৰ যোনবোৰ টুনি লাইট কয় এনেকুৱাবোৰ লগোৱা হয় যোৱাবাৰ এইবিলাক লগাইছিলে ভালে লাগিছিলে বাৰু চবেই ভাল লাগিছিলে বুলি কৈছিলে তাৰপিছত সেইকাৰণে এইবাৰ এইখিনিকে লগাব আৰু বেয়া নাই হোৱা চাগে বুলি ভাবিছোঁ আমাৰ যোগা মই নহ'লেও হ'ব নেকি ঠিক নাই এইবাৰ তুমি দলিওৱা দেখি সি নিলে দলিয়াবলৈ এইফালে লাইট লগাই আছে হৈছেগৈ আৰু আৰম্ভ কৰিছেহে বাৰু চাগে নাই বেলেগক মাতিলে আকৌ দেখুৱাই থাকিব লাগে ন এনেকৈ কৰ বুলি সেইটো কাৰণে মানে আৰু নিজেই কৰে মানে নিজৰ মতে এয়াই ওপৰত উঠি লাইটবিলাক লগাই আছে এয়া মানে নিজে লগাই মানে বেলেগক দিলেও আকৌ কৈ থাকিব লাগে ন কোনোবা এজনক যদি মাতোঁ মানে এতিয়া কৈ থাকিব লাগে এনেকৈ লগাওক আৰু নিজে ব্যস্ত নিচিনাই হয় সেইকাৰণে মানে নিজে কৰাই ভাল বুলি মানে নিজে কৰে আৰু মানে চাই থকা নিজে কৰা একেটাই দেউতাকে সেইবোৰ কৰি থকা দেখি একদম ক'ব নোৱাৰা হৈ আছে মানে যোগালী কাম পূৰা কৰি আছে এখেতে দেউতাকে এইবোৰ কামত লাগি আছে তেওঁ কামত লাগি আছে এইকেইটা দি দিলতহে মানে শান্তি নহ'লে বাৰে বাৰে এইটো কৰেগৈ সিটো কৰেগৈ এই কেবুলকেইটাৰ লগত এইকেইটা দি দিলত তেতিয়া মানে পাৰিছা নাই খুলিব খুলিছা তুমি অহা দেখি ইও গুচি আহিলে দেখিছানে তাতলৈকে ৰৈ নাথাকে নহয় আৰু এইফালে এখেতক দেখিছেই নহয় কি ক'ব মানে তাক যদি সমানে মানে তাকো কিবা এটা নিদিলে নহয় মানে দেউতাকে যদি স্ক্ৰুড্ৰাইভাৰেদি কাম কৰে তাকো মানে এডাল দিব লাগিব আৰু কৰিবলৈ তেতিয়াহে মানে কিবা কাম কৰিব পাৰি মানে সি একদম সমানে মানে ইয়ে যেন বেছি জানে এনেকুৱাহে কৰে মানে আৰু কি ক'ম মানে যিটোকে কৰে মানে পিছতে মানে ই যাবই আৰু কৰিবলৈ এয়া চাওক গাঁৱটোৰ মানে এফাল লাইট লগাই হ'ল আৰু ইফাল থাকিলে কাৰণ এতিয়া মানে 12টা বাজি গ'লগৈ আৰু ইফালে 2টাৰ পৰা ডিউটি আছে সেইটো কাৰণে ইমানতে আজি সামৰিলে
আকৌ আহি কাইলৈ লগাব চাগে ৰাতিপুৱা এইখিনি আজি আহিব ৰাতি 10টাত সেইকাৰণে আকৌ কাইলৈহে লগোৱা হ'ব আৰু আজি ইমানতে সামৰিলে আৰু বাহিৰত কৰিবা বলা তুমি ল'ৰাটো কৰিবলৈ লাগে বলা এতিয়া কি হয় এখন যদি বেলেগ গাঁও হয় কি কৰিবা বলা বলা নিজেহে লেতেৰা কৰিলা চফা কৰা আৰু ৰখি থাকিব তুমি কেতিয়া কৰিবা ঠিক নাই ন লগৰ কাম লগতে খালে খাম তাকে নিজে কৰি দিয়া নাৰিকলৰ লাৰু কেইটামান বনাইছোঁ ৰেচিপি নিদিওঁ আৰু সকলোৱে জানে নাৰিকলৰ লাৰু বনাব সেইকাৰণে ৰেচিপি নিদিওঁ আৰু পটাপট কৰি বনাইছোঁ মানে পিছত কেতিয়াবা দিম বাৰু আজি নিদিওঁ আৰু দিৱালীৰ কাৰণে অকণমান কালাৰফুল কৰি দিছোঁ ফুড কালাৰ অকণমান দি দিছোঁ নাৰিকলৰ লাৰু বনাই হৈ গ'ল অকণমান কালাৰ দি দিলোঁ আৰু দিৱালীৰ কাৰণে বনাই মেলি হ'ল এতিয়া বাহিৰৰ লাইটখিনি চাওঁগৈ মানে জ্বলিছে নে নাই চুইচটো দি চাওঁগৈ আৰু কি জ্বলিলে কি জ্বলিলে কি জ্বলিলেনো Wow! Oh, putih. Yo, ini lagi apa lo putih? Au, putih. Iki jadi lah. Oh, hepe nak jalan, hepe nak jalan dan dikit lagi jadi sudah. Nama ni kena kau boy dia. Hepe nak hua? Cui. Au. এতিয়া মানে ভিডিঅ'টো দীঘল হৈ গৈ আছে সেইকাৰণে ভিডিঅ'টো ইমানতে সামৰি দিওঁ বুলি ভাবিছোঁ পিছৰখিনি কাইলৈ দেখাম আৰু কি কৰোঁ দিৱালী বুলি সৰুকৈ অকণমান চেলিব্ৰেট কৰিম আৰু আপোনালোকক দেখাম বুলি দেখুৱাম আজি এই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ভিডিঅ'টো কেনেকৈ পালে চাই জনাব বৰ বিশেষ দেখুওৱা নহ'ল বাৰু হ'লেও আৰু বাকীখিনি তেতিয়া পিছত লৈ আহিম আৰু পিছৰ মানে নেক্সট ভিডিঅ'ত তেতিয়া আজিলৈ আহোঁ আৰু যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এইকেইজনক তেওঁলোকে প্লিজ ছাবস্ক্ৰাইবো কৰি দিব এতিয়া আজিলৈ আহোঁ তেতিয়া বাই